গাইজ ওয়েলকাম টু মাই ইউটিউব চ্যানেল আৰু মই এতিয়া ৰেডি হৈ গৈছো আৰু এতিয়া অনলাইন এডমিশ্যনৰ কাৰণে ওলাইছো সো জি সকলে এডমিশ্যনৰ কাৰণে বাকি আছে এতিয়াও সো মই সকলোকে ক'ব বিচাৰো যে অতি সোনকালে আহি কেনে এডমিশ্যনটো কৰি লৈ সো বিয়া দত্ত ৰোডৰ সন্মুখতে মই একচুৱেলি বেনাৰ লগাই দিছোঁ ষ্টেটাছত আগতীয়াকৈ কি কি ডকুমেণ্টছ লাগে নালাগে সো এইটো ৰাস্তাৰে আহিব লাগে আৰু ইমানে বোকা আপোনালোকে নিশ্চয় চাই পাইছে আৰু কি কৰোঁ উপায় নাই কষ্ট কৰি আহিব লাগে আৰু নাহিতো উপায় নাই ফাইনেলি এতিয়া ৰাস্তা ওলাই গ'লোঁ এতিয়া গৈ আছোঁ ৰঙাপৰালৈ এতিয়া যাই কেনে কামত লাগিব লাগিব একচুৱেলি ৰাস্তাটো খুবেই বেয়া বহুত কষ্ট হয় বোকা পানী যিহেতু ইমান লেতেৰা পানী হয় পথাৰত সদায় সদায় আৰু যিটো ৰাস্তা আমাৰ ঘূৰি আহিব লাগে সেইটো সঁচাকৈ বহুত দূৰ হয় নিশ্চয় এইটো হৈছে বাঙালী বস্তিৰ ৰাস্তা সবে গম পায় আৰু মই এইটো চাইডে সোমাই আছোঁ আজি এইটো চাইডে গ'লে বহুত সহজ হ'ব আৰু ওচৰতো হয় তো এইটো কাৰণে মই শ্বৰ্টকাটে আহিলোঁ আৰু লেচুবিলাক কিমান ধুনীয়াকৈ হৈ আছে ৰঙা ৰঙা চব সঁচাকৈ লেচুবিলাক চাই ইমানে ভাল লাগে খাব যে খাওঁ খাওঁ তো খাব কিনিলেহে খাব দিব এইটো কাৰণে আৰু মানে কাৰণে আধা চেচ কৰিলে ইয়াতে ঢেৰকেইটাই গছ আছে যিটো বাঙালী গোষ্ঠীৰ মাজত আছে আৰু কিন্তু এতিয়ালৈকে দোকানটো খোলা নাই চ' এতিয়া ফোন কৰিব লাগে এইটো দোকান হয় চ' আমি এডমিশ্যনটো ইয়াতে কৰোঁ চ' এতিয়া ফোন কৰিব লাগিব আৰু উপায় নাই সোনকালে আহিছোঁ আমাৰ অফিচটো খোলা হৈছে যিহেতু এজন আহিছে এতিয়া ষ্টুডেণ্ট আৰু আমি এতিয়া মোৰ লগত মোৰ ভাইটিও আছে তেখেতেও কৰিব আৰু মোৰটো ভাই তাতে বহি আছে অনলাইন ফৰ্ম ফিল আপ যিহেতু ফাৰ্ষ্ট ইয়াৰৰ যে এইটো কি সংগঠনৰ পৰা কৰি আছে নে নিজে কৰি আছে সংগঠনৰ পৰা কৰি আছে তো মানে কি উদ্দেশ্যত পইচা লৈছা নেকি পইচা চইচাটো নাই ফ্ৰী সংগঠনৰ নামটো এতিয়ালৈকে কিমান ষ্টুডেণ্ট এতিয়ালৈকে হেৰি হৈছে কিমান 42 লিষ্টটো চাব পাৰোঁ নে কি হ'ল 12টা হৈছে আজি 12টা টোটেল কিমান হ'ল 40 ষ্টুডেণ্ট আহি আছে নে এতিয়া আহি আছে
সো আপোনালোকে নিশ্চয় চাব পাইছে ষ্টুডেণ্ট এতিয়ালৈকে ইয়াতে আছে আৰু যিহেতু এডমিশ্যন চলিয়ে আছে ইমান ইয়াতে অলৰেডি 42 এডমিশ্যন হৈ গ'ল যিহেতু এতিয়ালৈকে আহিয়ে আছে আৰু বৰ্তমান এতিয়ালৈকে মানুহ বহি আছে আৰু যিসকল কৰিব বিচাৰে পূৰা ফ্ৰী হৈ আছে এটকাও নালাগে সময় হৈ যায় যিসকল আৰু ষ্টুডেণ্ট বাকী আছে এতিয়ালৈকে সেইসকলেও আহি কেনে এডমিশ্যন কৰিলে নিশ্চয় ভাল হ'ব যিহেতু পইচা লৈ আছে ক'তোবা ক'তোবা 200-250 লৈ আছে ইয়াতে বিলকুল ফ্ৰী হৈ আছে সংগঠনটোৰ নামটো কি আছিলে এইটো এবিবিৰ পৰা হেৰি পুৰা অলৰেডি পুৰা ফ্ৰী কৰি আছে চ' আপোনালোকে আহি কৰিব পাৰে ভোকে লাগিছে ভোক লাগিছে সিহঁতে এতিয়া কাম চলিয়ে আছে আৰু এতিয়া আমাৰ লগৰবিলাক আহিছে বিপি আহিছে বয়স কমণ্ড আৰু গোটেইবিলাক আছে এতিয়া খোৱাৰ সময় হৈছে ভোক লাগিছে তেখেতে খোৱা বুলি কৈছে ত' তেখেতে বহুত বহুত ধন্যবাদ আমি খাম নিজে মিলি খাম মাত্ৰ আমাৰ যিটো অনলাইন ফৰ্ম ফিল আপ এডমিশ্যন হৈ আছিলে ইতিমধ্যে কেইখন বহিয়ে আছে অলপ কথা পাতি আছোঁ আৰু বাহিৰত বৰষুণো দি আছে অলপ আৰু যিহেতু আমি শেষ হ'লে আৰু কালি হয়তো আমি কলেজলৈ যাওঁ আৰু কলেজতো হ'ব আৰু য'ত কৰি আছোঁ তাতেও হ'ব ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি দিব আকৌ নতুন এটা ভিডিঅ'লৈ আহিম চ' বাই বাই এইবিলাক মোৰ পাৰ্টনাৰ হয় আৰু মোৰ কেটিএমটো সিহঁতে দুজনে ধুই আছে আৰু চাই পাই আছে আপোনালোকে আমাৰ অহা যোৱা ৰাস্তাটো